গৰমৰ তুলনাত শীতকালত পানী কমাই পান কৰা হয়। ফলত ছালৰ আদ্ৰতা হ্ৰাস পায় আৰু ছাল ৰুক্ষ হৈ পৰে আৰু কোনো ক্ৰীম নাখানিলে ছালৰ খজুৱতিও আৰম্ভ হয়। লাইফষ্টাইলৰ আজি খণ্ডত জানো আহক শীতকালত ছালৰ খজুৱতি কেনেকৈ বন্ধ কৰিব পাৰি। শীতকালত ছালৰ আদ্ৰতা হ্ৰাস পোৱাৰ ফলত ছাল ৰুক্ষ হৈ পৰে। ইয়াৰোপৰি অত্যাধিক পৰিমাণে চাহ কফি অথবা সুৰা আদি পান কৰিলে শৰীৰৰ পৰা বেছি পানী বাহিৰ ওলাই যোৱাৰ বাবে ছাল ৰুক্ষ হ'বলৈ আৰম্ভ কৰে। ছালৰ আৰ্দ্ৰতাও কমি যায়। তেতিয়া কোনো ক্ৰীম নাখানিলে ছালৰ খজুৱতি আৰম্ভ হয়। তাৰ লগতে খোৱাৰ নিয়ম, গা ধোৱাৰ নিয়ম, প্ৰসাধন সামগ্ৰী আৰু ঔষধ পাতিৰ ব্যৱহাৰ ভালদৰে নামানিলে আপোনাৰ সমস্যা আৰু অধিক বৃদ্ধি পাব পাৰে। কিন্তু এই সমস্যাৰ পৰা কিদৰে মুক্তি পাব পাৰি আজিৰ এই খণ্ডত জানো আহক। শীতকালত চিপছ পকোৰাজাতীয় জনপ্ৰিয় খাদ্য, যাৰ ফলত সুষম খাদ্যৰ প্ৰতি কাৰো আগ্ৰহ নাথাকে, সেইবাবেই ছালৰ আৰ্দ্ৰতাও কমিবলৈ আৰম্ভ কৰে। ভালদৰে যত্ন নল'লে খজুৱতি বাঢ়ি যাব পাৰে। এই সমস্যা কমাবলৈ ভজা খাদ্য কমাই খাব লাগে। বেছিকৈ খাব এণ্টি অক্সিডেণ্ট আৰু প্ৰাকৃতিক চৰ্বি সমৃদ্ধ খাদ্য, যেনে মৌচুমী, আপেল, আখৰোট, আলমণ্ড, এভোকাডো আদি। অলিভ অইলত ৰন্ধা পাচলি অথবা ছালাড খাব। তৈলাক্ত মাছ, হালধীয়া কমলা অথবা গাঢ় সেউজীয়া ৰঙৰ শাক পাচলি অত্যাধিক পৰিমাণে খাব। তৰল খাদ্যও বেছিকৈ খাব। উদাহৰণস্বৰূপে 8-10 গ্লাছ পানী, চুপ অথবা ফলৰ ৰস আৰু গাখীৰ ইত্যাদি। ঊণ বা গৰম কাপোৰৰ বাবে খজুৱতি বাঢ়িলে সূতাৰ পোছাকৰ ওপৰত গৰম পোছাক পিন্ধিব। ছালৰ বাবে মৃদু চাবোন নিৰাপদ। সুগন্ধিৰ বাবে এলাৰ্জি থাকিলে মৃদু গোন্ধৰ বা গন্ধহীন চাবোন সানিব। গা ধোৱাৰ পাছত তিতা গাত গোন্ধহীন নাৰিকলৰ তেল সানিব। তাৰ পাছত এমক পানী ঢালি নৰম টাৱেলেৰে লাহে লাহে গাটো মুচি দিব। ইয়াৰ দ্বাৰা ছালৰ আৰ্দ্ৰতা দীৰ্ঘ সময়লৈ ৰৈ থাকিব আৰু ফলত খজুৱতিও কম হ'ব। গা ধোৱাৰ পাছত অলপ তিতা গাত লোচন সানিলে ছালৰ গভীৰলৈ যোৱা পানীৰ ওপৰত প্ৰতিৰোধক আৱৰণ সৃষ্টি কৰি আৰ্দ্ৰতা বহু সময়লৈ অটুট ৰাখে। তৈলাক্ত ছালত মৃদু গোন্ধৰ জেলজাতীয় লোচন ব্যৱহাৰ কৰিব। ছাল শুকান প্ৰকৃতিৰ হ'লে ক্ৰীমজাতীয় লোচন সানিব। শীতকালত সততে বহুতে ঠাণ্ডা পানীৰে গা নুধুৱে। গৰম পানীৰে গা ধোৱাৰ ফলত আপোনাৰ ছাল অধিক ৰুক্ষ হৈ পৰে। সেয়েহে কুহুমীয়া পানীৰে গা ধোৱাৰ চেষ্টা কৰক। দীৰ্ঘ সময়ৰ স্নানৰ আৰাম ল'ব বিচাৰিলে গৰম পানী ব্যৱহাৰ কৰিব। ইয়াৰ দ্বাৰা ৰক্ত সঞ্চালনৰ লগতে ছালৰ স্বাস্থ্যও বহু ভালে থাকে।